another video. বর্তমান অসমত কি চলি আছে তাৰে আপোনালোক সকলোৱে অৱগত। অসমৰ বিভিন্ন ঠাইত মানুহে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ চলাই আছে। আৰু আগলে এই ভিডিঅত আমি কথা পাতিম চৰকাৰৰ বিৰুদ্ধে মানুহে এই প্ৰতিবাদ কিয় চলাই আছে, কাকি আৰু কায়ে অসমলৈ কি বিপদ কঢ়িয়াই আনিছে। যদিহে আপোনালোকে ভাবে দিছ ভিডিঅ' মেক্স এ চেন্স তেনেহ'লে ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, কাৰণ আগলৈ আমি অসমৰ প্ৰব্লেমবোৰৰ ওপৰত এনেকৈ ভিডিঅ' বনাই যাম। Citizenship Amendment Act বা কা কি হয়, কা এখন আইন। এই আইনখন 11 ডিসেম্বর 2019 পাস হল। এই আইনখনৰ মতে 2014 আগত বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ পৰা যিমান মানুহ ধাৰ্মিক ধাৰণা পাই ভাৰতলৈ প্ৰব্ৰজন কৰিলে, বিশেষকৈ অসমলৈ, তেওঁলোক সকলোকে নাগৰিকত্ব দিয়া হ'ব। লগতে বৰ্তমান সময়ত যিমান মানুহ বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানত ধাৰ্মিক ধাৰণা সহন কৰি আছে, তেওঁলোককো ভাৰতলৈ আনি ভাৰতৰ নাগৰিকত্ব দিয়া হ'ব। কিন্তু যদিহে এই মানুহবোৰ হিন্দু, শিখ, বুদ্ধিষ্ট, জৈন, পাৰ্চী বা খ্ৰীষ্টিয়ান হয়, তেনেহে এই সুবিধাৰ লাভ ল'ব পাৰিব। আৰু যদিহে আপুনি মুছলিম, তেনে এই সুবিধা আপোনাৰ বাবে নহয়। ইণ্ডিয়ান হিষ্ট্ৰীত প্ৰথমবাৰৰ বাবে ধৰ্মৰ ওপৰত ভিত্তি কৰি এখন আইন বনোৱা হৈছে। আৰু এই আইনখন চিন্তাৰ বিষয় হয় নে নহয় তাৰ ওপৰত আপোনালোকে নিজেই বিবেচনা কৰক। ছেকেণ্ডলি, অসমৰ মানুহে এই আইনখন কিয় মানি নলয়? ইয়াৰ উত্তৰ হ'ল 1979ৰ পৰা 1985লৈকে হোৱা আসাম মুভমেণ্ট বা অসম আন্দোলন। অসমৰ মানুহে বিদেশী বহিষ্কাৰৰ বাবে, বিশেষকৈ অসমলৈ অবৈধভাৱে অহা বাংলাদেশীক খেদিবলৈ এই আন্দোলন কৰিছিল। ইয়াৰ পৰা এটা আমি বুজিব পাৰোঁ যে অসমৰ মানুহে বহুত আগৰে পৰা বিদেশী বহিষ্কাৰৰ চেষ্টা চলাই আছে। আৰু এই চেষ্টাত অসমৰ বহুতো লোকৰ নিজৰ প্ৰাণ হেৰুওৱাৰ লগতে বহুতো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। আৰু এই আইনখনে অসমৰ মানুহৰ সকলো কষ্ট আৰু বলিদানত চেঁচা পানী ঢালিছে, কিয়নো এই আইনখনে অসমলৈ অবৈধভাৱে আহি অসমত বাস কৰি থকা বাংলাদেশীবোৰক নাগৰিকত্ব দিয়াৰ লগতে বাহিৰা দেশৰ পৰাও হিন্দু বাংলাদেশী, বিশেষকৈ বাংলাদেশৰ পৰা হিন্দু বাংলাদেশী আনি অসমত জাপি দিব বিচাৰিছে। এতিয়া মন কৰিবলগীয়া কথা এইটো যে অসমৰ পপুলেশ্যন 3.60 কৰোৰ। অসম আগৰ পৰাই অভাৰ পপুলেটেড। ইয়াৰ আনএমপ্লয়মেণ্ট ৰেট 2017-18ৰ ডাটাৰ মতে 8%, আৰু 2020ৰ ডাটা যিহেতু ৰিলিজ কৰা নাই, আপোনালোকে নিজেই অনুমান কৰিব পাৰে এই ডাটা পাৰ্চেণ্টেজ কিমান বেছি বৃদ্ধি পাব পাৰে। লগতে চৰকাৰী চিকিৎসালয়বোৰৰ অৱস্থা আপোনালোকে সকলোৱে জানেই। অসমৰ যোৰহাট জিলাৰ লিটাৰেচি ৰেট হ'ল 74.07%, আৰু ধুবুৰী জিলাৰ লিটাৰেচি ৰেট হ'ল 49.8%। যেতিয়া চৰকাৰে অসমৰ থকা মানুহবোৰক এখন ভাল চিকিৎসালয় বা চিকিৎসা ব্যৱস্থা, ভালদৰে শিক্ষা আৰু নিবনুৱা সমস্যাৰ পৰা হ্ৰাস কৰিব পৰা নাই, তেনেকুৱা সময়ত যদি বাহিৰৰ পৰা মানুহ আনি অসমত জাপি দিব লগা হয়, তেনেহ'লে এই সমস্যাবোৰ বৃদ্ধি নাপাব জানো। আৰু এইবাৰ অহা বানপানীত মোৰ দেন 3700 ফেমিলিয়ে নিজৰ ঘৰ হেৰুৱালে। চৰকাৰে এই পৰিয়ালবোৰক এতিয়া 208খন ৰিলিফ কেম্পত থাকিবলৈ ঠাই দিছে। এতিয়া প্ৰশ্নটো হ'ল যে চৰকাৰে যেতিয়া অসমত থকা অসমৰ নিজৰ মানুহবোৰকে থাকিবলৈ বা বসবাস কৰিবলৈ নিজস্ব ঠাই এটুকুৰা দিব পৰা নাই, তেনেহ'লে বাহিৰৰ পৰা মানুহ আনি থাৰ্ডলি চেণ্ট্ৰেল গভৰ্ণমেণ্টে বা ৰুলিং গভৰ্ণমেণ্টে গোটেই ভাৰতবৰ্ষ দুটা গ্ৰুপ, হিন্দু আৰু মুছলিমৰ নামত ভাগ কৰিব বিচাৰিছে, যি অসমৰ মানুহে কেতিয়াও সহ্য নকৰে। কাৰণ ধৰ্ম কেতিয়াও অসমৰ পৰিচয় নাছিল। অসমৰ পৰিচয় ইয়াত থকা মানুহবোৰৰ সংস্কৃতি, ভাষা আৰু তেওঁলোকৰ মাজৰ একতাহে। আৰু চৰকাৰে ধৰ্মৰ নামত অসমৰ মানুহবোৰৰ মাজত অদৰকাৰী সমস্যা সৃষ্টি কৰি হিন্দু বাংলাদেশী আনি অসমত জাপি দিব বিচাৰিছে, আৰু অসমৰ সংস্কৃতিত গুৰুত্বভাৱে আঘাত পেলোৱাৰ সংকেত লৈছে। এণ্ড চ' মই ভাবোঁ দিছ ইজ আৱাৰ টাইম টু এক্ট নাও এণ্ড নট টু ৰিয়েক্ট লেটাৰ।